আমিতো তেনেকুৱা কোনো প্ৰমাণ এতিয়ালৈকে পোৱা নাই। আমি যথেষ্ট তেওঁক যোৱাকালি চান্স দিছিলোঁ যে তেওঁ যেতিয়া কৈছে সেইটো বিষয়ে তেওঁ কিবা যদি প্ৰমাণ আছে তেওঁ দিয়ক, কাৰণ মই যোৱাকালিও যে কথাটো কৈছিলোঁ যে কোনো এনেকুৱা কথা যেতিয়া কয় য'ত মানে 12-12.5 লাখ মানুহৰ জীৱনৰ কথা আছে, তাত প্ৰমাণ নোহোৱাকৈ কোৱাটো উচিত নহয়। মই সেইটো ক'ব নাজানো যে তেওঁ কিহৰ কাৰণে কৰিব খুজিছিলে, কিন্তু তেওঁক যেতিয়া চান্স দিয়া হৈছিলে, মই আপোনালোকে দেখিছে যে মইতো যোৱা 3 দিন ধৰি তেওঁক কৈ আছোঁ যে আপুনি যিখিনি এলিগেশ্যন দি আছে এই বিষয়ে আপুনি আমাক প্ৰমাণ দিয়ক যে আপুনি এলিগেশ্যন, মই ভিত্তিও খোদা নাই, মইতো কৈছোঁ যে যিখিনি মানুহ নাম কৈ আছে নামটো কৈ দিয়ক, যিটো আমি সেই মানুহখিনিক তদন্ত কৰিব পাৰোঁ নে কেনেকৈ হৈছে কি হৈছে সেইটো কিবা এটা ক'ব লাগিবতো। সেইটো হ'ল 1 নম্বৰ। 2 নম্বৰ হ'ল যে যিদিনা পৰীক্ষা হৈছিলে তেওঁৰ যিটো সেইদিনাৰ টুইট আছিলে, সেইদিনাৰ টুইটটো যদি আপোনালোকে চাই তেতিয়া তেওঁ কৈছিলে যে আমি মোৰ কোচিঙত মই যিখিনি পঢ়াইছিলোঁ তাৰহে প্ৰায় কোৱেশ্যন আহিছে। আমিতো সেইদিনাৰ পৰাই ইনকোৱাৰীটো আৰম্ভ কৰিছিলোঁ যে ঘটনাটো কি হৈ আছে, আৰু এনেই নৰ্মেল কোৰ্চত আমি বহুতখিনি কথা এনেকুৱা হৈ থাকে যিটো আমি বেকগ্ৰাউণ্ডত চেকটো ৰেগুলাৰ কৰি থাকোঁ, কাৰণ ইমান এটা ডাঙৰ পৰীক্ষা হৈছে। মই আপোনাক মোৰ অভিজ্ঞতাৰ পৰা কৈছোঁ, কাৰণ মই আজি যোৱা 2-3 বছৰত যিমান পৰীক্ষা হৈছে, যে পৰীক্ষাত যদি ক'ৰবাত বেয়াও হৈছে তাতো ইনভেষ্টিগেশ্যনত জড়িত হৈ আছোঁ, পৰীক্ষা প্ৰচেছতো জড়িত হৈ আছোঁ। তো আমি এতিয়া গম পাওঁ যে ক'ত ক'ত গণ্ডগোল হ'ব পাৰে, কি হ'ব পাৰে। মই আজি ডাঠি ক'ব পাৰোঁ যে ৰিটেন এক্সাম যিটো এতিয়ালৈকে হৈছে তাত কোনো দুৰ্নীতি হোৱা নাই। এতিয়া আমি চাই ল'ব লাগিব যে নেক্সট ষ্টেজত যিটো ইণ্টাৰভিউ হ'ব এইখিনিও আমি এনেকৈ নিয়াৰিকৈ চলাই লৈ যাব পাৰোঁ। আপোনাৰ যদি মনত আছে, আপোনালোকৰ মনত আছে যদি, যেতিয়া আমি পুলিচৰো পৰীক্ষা দিবলৈ, পুলিচৰো যেতিয়া পৰীক্ষা হৈছিলে, এটা গ্ৰুপ এটা মাজত ওলাইছিলে যে আমি পইচা লৈ সেইটো কৰিম, ক'ৰবাত ধেমাজি নে লখিমপুৰৰ, সেইটো আমি লগে লগে এৰেষ্ট কৰিছিলোঁ। তাতো আমি পাইছিলোঁ তেওঁলোকৰ কাৰো লগত কোনো এক্সেছ নাই, তেওঁলোকে এনেই মানে হাৱাত গাজা মাৰি মাৰি পইচা মানুহৰ পৰা ল'বলৈ লৈছিলে। তেনেকুৱা এতিয়াও হ'ব পাৰে যে কোনোবা ফোন কৰিব পাৰে, ক'ব পাৰে যে আমাক পইচা লাগে কিবা লাগে, কিন্তু কিবা এটা ভিত্তি থাকিব লাগিব নহয়। চ' দেট ইজ দ্য পইণ্ট। মই সেইটো কৈ আছোঁ যে যদি কাৰোবাৰ হাতত কিবা ইনফৰ্মেশ্যন আছে, মই প্ৰমাণৰ কথাও কোৱা নাই, স্পেচিফিক ইনফৰ্মেশ্যন আছে সেইটো আমাক দিয়ক। মই এছিয়ৰেঞ্চ দিছোঁ আপোনালোকক, যিকোনো এটা ইনফৰ্মেশ্যন আহিলে তদন্ত নোহোৱাকৈ নাথাকিব, কাৰণ অকল তেওঁলোকে যিটো এলিগেশ্যন দিছে সেইটো কথা নহয়, এণ্টায়াৰ লেজিটিমেচি অফ দ্য ষ্টেট গভৰ্ণমেণ্ট ইজ এট ষ্টেক। উই কেনট এলাউ এনি এলিগেশ্যন টু গো আনইনকোয়াৰ্ড অৰ আনইনভেষ্টিগেটেড, বাট ইফ ইউ আৰ মেকিং আনসাবস্টেনচিয়েটেড এলিগেশ্যন দেন ইউ শুড বি প্ৰিপেয়াৰ টু ফেচ দ্য কনজিকুৱেঞ্চেছ। ইউ কেনট প্লে উইথ দ্য লাইফ অফ 12 লাখ পিপল স্পেচিফিকেলি এণ্ড 3.5 কৰোৰ পিপল অফ আসাম, দেট উইল নট বি এলাউড টু হেপন। থেংক ইউ। কোকো কোৱা নাই নহয়, কাৰ কথা কৈছে, কেনেকৈ কানেক্ট হৈ আছে, কি আছে, ক'বটো লাগিব, এনে ক'লে নহ'ব নহয়।